কৰোণা ভাইৰাছৰ দুষাৰ কবিতা আবৃত্তি কৰিছোঁ। কাবু কৰিছোঁ মই নাহিবি কালৰূপী কৰোণা, নচলিবি তই বিশ্বত ধ্বংসৰ লীলা, নানিবি তই মৃত্যুৰ বিভীষিকা, যেনিয়েই যাওঁ তেনিয়েই যে কেৱল তই অহাৰ ভয়ংকৰ বতৰা, তোৰ সংখাতেই পাৰ হৈছোঁ এইহে পুৱা গধূলি দুপৰীয়া, তোৰ ভয়াৱহতাৰ বাবেই চৌদিশে আজি মাথো নীৰৱতা নিৰ্জনতা, এনেকৈ তই নকৰিবি স্মলান অপৰূপ ধৰণী সুন্দৰতা, সীমাহীন কামনা বাসনাৰেই পৰিপূৰ্ণ আমাৰ জীৱনৰ মাদকতা, এইহে তোক ৰুদিবলৈ অৱলম্বন কৰিম আমি সৰ্বতোপকাৰৰ সাৱধানতা। কাবু কৰিছোঁ মই নাহিবি কালৰূপী কৰোণা, নচলাবি তই বিশ্বত ধ্বংসৰ লীলা, নানিবি তই মৃত্যুৰ বিভীষিকা, যেনিয়েই যাওঁ তেনিয়েই যে কেৱল তই অসাৰ ভয়ংকৰ বতৰা, তোৰ সংকাতে পাৰ হৈছে এইহে পুৱা গধূলিৰ দুপৰীয়া, তোৰ ভয়াৱহতাৰ বাবে চৌদিশে আজি মাতো নীৰৱতা নিশ্চিন্নতা, এনেকৈ তই নকৰিবি স্মলান অপৰূপ ধৰণীৰ সুন্দৰতা, সীমাহীন কামনা বাসনাৰেই পৰিপূৰ্ণ আমাৰ জীৱন মাদকতা, এইহে তোক ৰুদিবলৈ অৱলম্বন কৰিম আমি সৰ্বাত্মোপকাৰ সাৱধানতা। কাবু কৰিছোঁ মই নাহিবি কালৰূপী কৰোণা, নচলাবি তই বিশ্ব ধ্বংসৰ লীলা, নানিবি তই মৃত্যুৰ বিভীষিকা, যেনিয়েই চাওঁ তেনিয়েই যে কেৱল তই অহাৰ ভয়ংকৰ বতৰা, তোৰ সংকাতেই পাৰ হৈছোঁ এইহে পুৱা গধূলি দুপৰীয়া, তোৰ ভয়াৱহতাৰ বাবে চৌদিশে আজি মাতো নীৰৱতা নিশ্চিন্নতা, এনেকৈ তই নকৰিবি স্মলান অপৰূপ ধৰণী সুন্দৰ, সীমাহীন কামনা বাসনাৰে পৰিপূৰ্ণ আমাৰ জীৱন মাদকতা, এইহে তোক ৰুদিবলৈ অৱলম্বন কৰিম আমি সৰ্বতোপকাৰৰ সাৱধানতা। থেংক ইউ, ধন্যবাদ, জয় আই অসম।